মুজাম্মিল একাডেমিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই এই ভিডিঅ'ত আপোনালোকক মেথছৰ 4টা শৰ্টকাট ট্ৰিক্স শিকাই দিম। আপোনালোকে কলম আৰু কাগজ হাতত লওক। এই ট্ৰিক্স কেইটা ফৰ্মুলা কেইটা আপোনালোকে লিখি লওক। চাকৰি সম্পৰ্কীয় সকলো পৰীক্ষাত এই 4টা নিয়মৰ অংক সদায় আহি থাকে। হে আপোনালোকে এই ফৰ্মুলা কেইটা লিখি লওক। চাও আহক প্ৰথম নিয়মটো। প্ৰথম প্ৰশ্নটো হ'ল যে এজন ল'ৰাই 92 ফুট ওখ তেলযুক্ত বাঁহ এডাল বগুৱাই আছে। ইয়াতে বগাই আছে বুলি লিখিছো, একচুৱেলি বগুৱাই আছে। তেওঁ প্ৰথম মিনিটত 12 ফুট উঠে আৰু দ্বিতীয় মিনিটত 8 ফুট নামি যায়। বাঁহডালৰ শীৰ্ষত উঠিবলৈ ল'ৰাজনৰ কিমান সময় লাগিব? কথা হ'ল 92 ফুট ওখ বাঁহ এডাল, সম্পূৰ্ণ বাঁহডালত তেল আছে, সেইডাল বাঁহ বগুৱাই ওপৰত উঠিব লাগিব। তো প্ৰথম মিনিটত তেওঁ 12 ফুট উঠে, দ্বিতীয় মিনিটত আকৌ পিছলি 8 ফুট পৰি যায়। এনেকৈ বগুৱাই কিমান সময়ত তেওঁ বাঁহডালৰ মূৰ পাবগৈ, শীৰ্ষ মূৰ পাবগৈ, সেইটো আমি কেলকুলেশ্যন কৰিব লাগে। যদি অলপ টিপিকেল টাইপৰ কুৱেশ্যন হয় এইটো, কিন্তু একেবাৰে সহজ। নিয়মটো ফৰ্মুলাটো আপোনালোকে লিখি ৰাখিব। তো মনত ৰাখিব, 92 ফুট ওখ, প্ৰথম মিনিটত 12 ফুট উঠে, দ্বিতীয় মিনিটত 8 ফুট নামি যায়। এনেকৈ কিমান সময় লাগিব তেওঁৰ বাঁহডালৰ মূৰ পাবলৈ। ঠিক আছে, আমি এতিয়া অংকটো কৰি চাম। ইয়াৰে ফৰ্মুলাটো হ'ল যে মুঠ দৈৰ্ঘ্য বিয়োগ প্ৰথম উঠা দৈৰ্ঘ্য হৰণ প্ৰথম উঠা দৈৰ্ঘ্য বিয়োগ দ্বিতীয় নমা দৈৰ্ঘ্য, এইখিনি মাল্টিপ্লাই বাই 2 প্লাছ 1। তো আমি কেলকুলেশ্যনটো কৰোঁ। মুঠ দৈৰ্ঘ্য কিমান আছিল? 92 মাইনাছ প্ৰথম উঠা দৈৰ্ঘ্য 12 ফুট উঠিছিল, তাৰপিছত ডিভাইড 12 ফুট, প্ৰথম উঠা দৈৰ্ঘ্য 12 ফুট মাইনাছ দ্বিতীয় নমা দৈৰ্ঘ্য 8 ফুট, এইখিনি মাল্টিপ্লাই বাই 2 প্লাছ 1। তো আমি ব্ৰেকেটৰখিনি কৰি লওঁ। 92 minus 12, 80, divide by 12 minus 8, 4, into 2 plus 1, divide 20, into 2 plus 1, 20, কিমান হ'ব? 20 into 2, 40, plus 1, তেতিয়াহ'লে কিমান হ'ল? 41 মিনিট সময় লাগিব। ৰিকুৱাৰ্ড টাইম 41 মিনিট। তো বুজি পালে, যিমান টান বুলি ভাবিছিল সিমানেই সহজ। মুঠ দৈৰ্ঘ্য বিয়োগ প্ৰথম উঠা দৈৰ্ঘ্য, এইখিনি ডিভাইড বাই প্ৰথম উঠা দৈৰ্ঘ্য মাইনাছ দ্বিতীয় নমা দৈৰ্ঘ্য, এই গোটেইখিনি কেলকুলেশ্যনক 2ৰে মাল্টিপ্লাই কৰি প্লাছ 1 কৰিলে যিখিনি হয় সেইখিনি হ'ব এনচাৰ। মনত থাকিব, এনেকুৱা টাইপৰ কুৱেশ্যন আহিলে এইটো ফৰ্মুলা পুট কৰিব। ঠিক আছে, এতিয়া আমি বেলেগ এটা পদ্ধতি চাম। যে এনেকুৱা কিছুমান কুৱেশ্যন আহে, যিটো কুৱেশ্যন আপোনাৰ এটা চৌবাচ্চাত একডাল পাইপেৰে পানী ভৰাওঁতে সময় কিবা এটা লাগে। সেই চৌবাচ্চাটোত যদি এটা ফুটা থাকে, সেই ফুটাৰে পানী ওলাই যায়। এনেকুৱা টাইপৰ যি অংক আছে, বা দুইডাল পাইপেৰে, একডাল পাইপেৰে অলপ কম সময় লাগে, একডাল পাইপেৰে বেছি সময় লাগে, তেনেকুৱা অংক আমি ইয়াতে কৰিম। চাওক, প্ৰথম অংকটো চাওক। প্ৰশ্নটো হ'ল, এটা চৌবাচ্চা এডাল পাইপেৰে ভৰ্তি হওঁতে, মানে পূৰ্ণ হওঁতে সময় লাগে 10 ঘণ্টা। চৌবাচ্চাটোত এটা ছিদ্ৰ থকা বাবে চৌবাচ্চাটো পূৰ্ণ হওঁতে সময় লাগে 15 ঘণ্টা। ছিদ্ৰটোৰে চৌবাচ্চাটো খালী হওঁতে কিমান সময় লাগিব? প্ৰশ্নটো বুজি পাইছে
যে এটা চৌবাচ্চা এটা পানীৰ টেংকি তাৰমানে সেইটো একডাল পাইপেৰে ভৰ্তি হওঁতে 10 ঘণ্টা সময় লাগে কিন্তু চৌবাচ্চাটোত এটা ফুটা আছে ছিদ্ৰ আছে যিটোৰে পানী ওলাই যায় পাইপেৰে পানী ভৰোৱা হয় ছিদ্ৰৰে সৰু ফুটা আছে তাৰমানে সেইটোৰে পানী ওলাই যায় এতিয়া পাইপডালেৰে পানী ভৰি আছে আৰু ছিদ্ৰৰে পানী ওলাই গৈ আছে তেতিয়াহ'লে এনে যদি ছিদ্ৰ নাথাকে তেতিয়াহ'লে পাইপডালৰ সময় লাগে 10 ঘণ্টা আৰু ছিদ্ৰটো থকা কাৰণে 15 ঘণ্টা সময় লাগে এতিয়া প্ৰশ্নটো হ'ল যে সম্পূৰ্ণ চৌবাচ্চাটো এই ছিদ্ৰৰে খালী হওঁতে কিমান সময় লাগিব এনেকুৱা টাইপৰ কুৱেশ্যন আমি কেনেকৈ কৰিম চাওক এটোৰ ফৰ্মুলা হ'ল প্ৰয়োজনীয় সময় সমান xy divided by x minus y য'ত x হ'ল second time আৰু y first time মানে ছিদ্ৰ নথকা আৰু এটো ছিদ্ৰ থকা ইয়াতে ছিদ্ৰ থকা 15 ঘণ্টা আৰু এটো কিমান আছে 10 hours এটো 15 hours তো এতিয়া আমাৰ ৰিকোয়ার্ড টাইম কিমান হ'ব required time is equal to 15 into 10 divided by 15 minus 10 150 divided by 5 then 30 তার answer to over 30 hours এইটোৱে হ'ল answer বুজি পাইছে এই নিয়মৰ যিমানবোৰ অংক আহিব এটো ফৰ্মুলা পুট কৰি দিব আপোনালোকৰ answer পাই যাব অপচন জি চাৰিটা থাকিব তাতে এই answer পাই যাব ঠিক আছে নেক্সট আমি চাম দুটা পাইপেৰে এটা সৰু পাইপ আৰু এটা ডাঙৰ পাইপেৰে দিলে কম সময় লাগিব সৰু পাইপেৰে দিলে বেছি সময় লাগিব তেতিয়াহ'লে দুটা পাইপেৰে ভৰ্তি কৰিবলৈ কিমান সময় লাগিব এনেকুৱা ধৰণৰ এটা প্ৰশ্ন চাওঁ প্ৰশ্নটো হ'ল যে এটা চৌবাচ্চা ভৰিবলৈ দুইডাল পাইপেৰে ক্ৰমে 20 মিনিট আৰু 30 মিনিট সময় লাগে দুয়োডাল পাইপেৰে একেলগে ভৰালে কিমান সময় লাগিব এটো এক ধৰণৰ প্ৰশ্ন এই ধৰণৰ প্ৰশ্ন যদি আহে তেতিয়া আপোনালোকে কি ফৰ্মুলা পুট কৰিব হেতু কৈ দিছো যে এটো প্ৰয়োজনীয় সময় কি হ'ব आंसर এটো প্ৰয়োজনীয় সময় হ'ব xy divided by x plus y হ'ব এবাৰ আগৰবাৰ আছিল x minus y এবাৰ দুডাল পাইপ একেলগে তেতিয়াহ'লে x plus y তেতিয়াহ'লে চাওক হেয়াকে x2 কিমান হ'ব ফাৰ্স্ট 20 পূৰণ 30 ডিভাইড 20 যোগ 30 কিমান হ'ব ইয়াতে হ'ব 600 ডিভাইড 50 তেতিয়াহ'লে ডিভাইড কৰিলে কিমান হ'ব 0 0 কেনসেল 5 বাৰং 60 তেতিয়াহ'লে কিমান টাইম লাগিব 12 মিনিট
সময় লাগিব। এইটো এনসার পাইছে বুঝি। এনেকুৱা টাইপৰ যদি অংক আহে তেতিয়াহ'লে আপোনালোকে এইটো ফৰ্মুলা পুট কৰিব। ঠিক আছে। এতিয়া নেক্সট আমি আলোচনা কৰিম ধৰক নাওৰ লগত। নাওহঁতৰ দিশে মানে কাৰেণ্টৰ অনুকূলত যদি যায় আৰু প্ৰতিকূলত যদি আহিব বিচাৰে তেতিয়া কেনেকুৱা হ'ব কেলকুলেশ্যনবিলাক। তাৰমানে কাৰেণ্টৰ দিশত মানে সোঁতৰ দিশত নাও যাওঁতে সময় কম লাগিব, সোঁতৰ ওলোটা আহোঁতে কাৰেণ্টৰ এগেইনষ্টত আহোঁতে বেছি সময় লাগিব। এই ধৰণৰ অংক আমি এতিয়া চাম। এতিয়া আমি এই এক্সাম্পলটো চাম। ইয়াতে আছে এখন নাও সোঁতৰ অনুকূলত ঘণ্টাত 8 কিলোমিটাৰ আৰু সোঁতৰ প্ৰতিকূলত 4 কিলোমিটাৰ যায়। নাওখনৰ বেগ কিমান? এইটো কি কৈছে যে নাওখন যিফালে যাই আছে সোঁতৰ দিশত গতি কৰিলে 8 কিলোমিটাৰ পাৰ আৱাৰ যায় আৰু যদি সোঁতৰ এগেইনষ্টত আহে তেতিয়াহ'লে 4 কিলোমিটাৰ পাৰ আৱাৰ আহে। তেতিয়াহ'লে আমি হিচাপ কৰিব লাগে নাওখনৰ বেগ কিমান। এইটো আমি এনেকৈ সলিউশনটো কৰিম যে x + y/2 সিধা x টো হল কাৰেণ্টৰ দিশত সোঁতৰ অনুকূলত 8 কিলোমিটাৰ প্লাস সোঁতৰ প্ৰতিকূলত 4 কিলোমিটাৰ by 2 12/2 is equal to 6. answer to হ'ব আমাৰ 6 কিলোমিটাৰ পাৰ আৱাৰ। এইটো একেবাৰে সহজ। ইয়াৰ পিছত চাম আমি এটা অলপ জটিল ধৰণৰ, মানে কাৰেণ্টৰ দিশত এটা নিৰ্দিষ্ট দূৰত্ব গৈছে আকৌ উভতি আহোঁতে কিমান সময় লাগিব, সেইখিনি এটা প্ৰব্লেম আছে আমি চাম। এতিয়া আমি এইটো প্ৰব্লেম চাম। ইয়াতে আছে নাও আৰু সোঁতৰ বেগ যথাক্ৰমে ঘণ্টাত 10 কিলোমিটাৰ আৰু 5 কিলোমিটাৰ, নদীৰে 45 কিলোমিটাৰ দৈৰ্ঘ্য অতিক্ৰম কৰি উভতি আহোঁতে কিমান ঘণ্টা সময় লাগিব। নাওখন একবাৰ যাব আকৌ ঘূৰি আহিব, কিমান সময় লাগিব। ইয়াতে দিয়া আছে নাওৰ বেগ 10 কিলোমিটাৰ পাৰ আৱাৰ আৰু সোঁতৰ বেগ 5 কিলোমিটাৰ পাৰ আৱাৰ। এই ধৰণৰ প্ৰব্লেমবিলাক কেনেকৈ সলভ কৰা যায় আমি এইটো চাওঁ। এই প্ৰব্লেমটো ইয়াতে ফৰ্মুলা এটা আছে। ফৰ্মুলাটো হ'ল যে required time equal to d into 1/p plus q plus 1/p minus q. যেটো p ইয়াতে d হল অতিক্ৰম কৰা দূৰত্ব, অতিক্ৰম কৰা দূৰত্ব, p হল নাওৰ বেগ আৰু q হল সোঁতৰ বেগ। এইখিনি আপোনালোকে বহিত লিখি লওক। বহিত লিখি লৈ প্ৰেক্টিস কৰিব। এনেকুৱা ধৰণৰ প্ৰব্লেম আহে পৰীক্ষাত যে required time equal to d, মুঠ অতিক্ৰম কৰা দূৰত্ব ইয়াতে আমাৰ 45 কিলোমিটাৰ, p নাওৰ বেগ 10 কিলোমিটাৰ আৰু q হল সোঁতৰ বেগ 5 কিলোমিটাৰ। ঠিক আছে, এইখিনি মুছি লওঁ, তাৰপিছত আমি কৰিম। এতিয়া চাওক ইয়াতে d 45 into কি আছে 1/p plus q 10 plus 5 plus 1/10 minus 5 equal to 45 into bracket দিও 1/15 plus 1/5 45
ইনটু 1/15 আৰু 1/5 প্লাছ কৰিলে কিমান হ'ব 3 প্লাছ 1 4/15 এতিয়া আমি কি কৰিম 15 এৰে 45 ক 3 টাইমছ 3 4 জাৰ এটো 3 4 জাৰ 12 তেতিয়ালে আমাৰ এনসারটো হ'ব 12 আৱাৰ এনসার 12 আৱাৰ্স এনেকুৱা প্ৰবলেম পালে আপোনালোকে এই ফৰ্মুলাটো পুট কৰি কৰিব আছে বুজি ঠিক আছে এই ভিডিওটো যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহলে লাইক আৰু শেয়াৰ কৰিব সব ভিডিও বিলাক আপোনালোকৰ কাৰণে বনাই আছো এই গৰমত ভিডিও বনাব লাগিলে ফেন অফ কৰি ল'ব লাগে নহলে ভিডিওৰ ব্যাকগ্ৰাউণ্ডত নয়েজ আহে শব্দ হয় এইবিলাক শুনিলে আপোনালোকৰ ভাল নালাগিব যাৰ কাৰণে গৰমত হলেও ফেন অফ কৰি ল'ব লাগে ৰুমৰ দরজা খিড়কি বন্ধ কৰি ল'ব লাগে যাতে বাহিৰৰ সাউন্ড নাহে ভিতৰৰ সাউন্ড বাহিৰত নাযায় তো এই কষ্টখিনি কৰো কেৱল লাইক আৰু শেয়াৰ পোৱাৰ কাৰণে তো ঠিক আছে আপোনালোকে লাইক আৰু শেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব যাতে আগন্তুক ভিডিঅ'বোৰ আপোনালোকে চাব পাৰে তাৰ কাৰণে সাবস্ক্ৰাইব কৰি লওক এইখিনি কৈ আজি সামৰিছো ধন্যবাদ